সোনাপুরৰ কচুতলিত যি উচ্ছেদ অভিযান চলি আছিল তাৰ পাছত কালিৰ দিনটোত এটা বিক্ষিপ্ত ঘটনা ঘটে। ইয়াৰ যিসকল লোক, যিসকল উচ্ছেদিত লোক, তেওঁলোক ওলাই আহে আৰু আৰক্ষী প্ৰশাসনলৈ তেওঁলোকে শিলগুটি নিক্ষেপ কৰে আৰু তাৰ পৰৱৰ্তী সময়ত আৰক্ষীয়ে ওলোটাই গুলীচালনা কৰাত দুজনকৈ লোক নিহত হৈছে। মই বৰ্তমান কচুতলিৰ উচ্ছেদিত এলেকাসমূহত উপস্থিত আছোঁ য'ত প্ৰশাসনে ইতিমধ্যে উচ্ছেদ অভিযান চলাইছিল। এইসমূহ সেই ঠাই য'ত যোৱা কেইবাটাও দিন ধৰি উচ্ছেদ অভিযান চলি আছে আৰু এইখিনি জনজাতীয় বেল্টৰ মাটি আৰু এই মাটিখিনিতে প্ৰশাসনে উচ্ছেদ আৰম্ভ কৰিছিল। এনেকুৱা বহুকেইটা ঘৰ ভাঙি পেলোৱা হৈছে আৰু এইখিনি মাটি চৰকাৰী মাটি বুলি প্ৰথম অৱস্থাত কোৱা হৈছে। আপোনালোকে দেখিবলৈ পাইছে, মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট আছে হৰি বড়ো, তেওঁ দেখাই আছে ইয়াত কেইবাটাও ঘৰ একেলগতে ইয়াত ভাঙি পেলোৱা হৈছিল আৰু ইয়াত বহু ঘৰ এতিয়া কিন্তু খালী। লক্ষণীয় কথাটো হ'ল, যেতিয়া উচ্ছেদ অভিযান চলি আছিল ইয়াত ইয়াৰ স্থানীয় লোকসকলে সহযোগ কৰিছিল। তেওঁলোকে জানিছিল যে এইখিনি তেওঁলোকে বেদখল কৰা মাটি, এইখিনি জনজাতীয় এলেকাৰ মাটি, ইয়াত কোনো তেওঁলোকে ইয়াত কোনো ধৰণৰ তেওঁলোকে ঘৰ দুৱাৰ বনাব নোৱাৰে। আৰু তাৰ পৰৱৰ্তী সময়ত যেতিয়া সোনাপুৰ ৰাজহ বিভাগে যেতিয়া দেখিলে যে এই মাটিখিনিত বহু লোক পূৰ্ববংগীয় মূলৰ মুছলমানেই হওক বা বাংলাদেশী মুছলমান বুলিয়ে যদি আপুনি কয়, তেনেকুৱা ধৰণৰ সন্দেহজনক লোকৰ ইয়াত বসতি স্থাপন হৈছিল। গতিকে বৰ্তমান যিটো উচ্ছেদ অভিযান আৰম্ভ হৈছে তাৰ পৰৱৰ্তী সময়ত কালিৰ যিটো পৰিস্থিতিৰ সৃষ্টি হয় তাৰপিছত আজিয়ে আৰক্ষীয়ে উচ্ছেদ অভিযান কিছু আজিৰ কাৰণে স্থগিত ৰাখিছে। পৰৱৰ্তী সময়ত হয়তো উচ্ছেদ অভিযান পুনৰ চলোৱা হ'ব। কিন্তু মূল কথাটো হ'ল, কালি এই ঘটনাটো কি ধৰণে সংঘটিত হ'বলৈ পালে, কোনো তৃতীয় পক্ষৰ লোক ইয়াত আছিল নেকি, সেই সন্দৰ্ভতো কিছু প্ৰশ্নৰ উদ্ৰেক ঘটিছে। ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়েও এই কথাত সন্দেহ কৰি কংগ্ৰেছ দলৰ প্ৰতি তেওঁ আঙুলি নিক্ষেপ কৰিছে। তেওঁ কৈছে যে কংগ্ৰেছ দলৰ বিৰোধী দল প্ৰতিয়ে কিছু মন্তব্য কৰাৰ পাছতেই এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। আপোনালোকে নিশ্চয়কৈ দেখিবলৈ পাইছে ইয়াত কেইবাটাও ঘৰ ইতিমধ্যেই প্ৰশাসনে উচ্ছেদ অভিযান চলাইছে। আৰু মই যদি দেখুৱাওঁ আপোনালোকক সোনাপুৰৰ কচুতলিৰ এই ঠাইখিনি, অৰ্থাৎ আমি যদি গুৱাহাটীৰ পৰা এই কচুতলিৰ ঠাইলৈ আহোঁ তেনেহ'লে বাওঁকাষৰ যিমান ঘৰ আছে, যিমানখিনি ঘৰ চৰকাৰী বেল্টৰ ভিতৰত পৰে, সেইখিনি গোটেইখিনি উচ্ছেদ কৰা হ'ব। ইতিমধ্যে আৰক্ষীয়ে ইয়াত তেওঁলোকে ফ্লেগ মাৰ্চ অব্যাহত ৰাখিছে আৰু হয়তো আজিৰ দিনটোৰ কাৰণে তেওঁলোকে উচ্ছেদ অভিযান নচলাব পাৰে, কিন্তু ব্যাপক সংখ্যক আৰক্ষী ইয়াত মোতায়েন কৰা হৈছে। কিছু সময়ৰ আগতে DGP GP সিং আৰু ইয়াৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই ঘটনাস্থলী পৰিদৰ্শন কৰিছে। বিৰাট সংখ্যক নিৰাপত্তা আৰক্ষী ইয়াত বৰ্তমান অৱস্থাত নিয়োগ কৰা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।